সকলোকে স্বাগতম জানাই আজি ভিডিওটো আৰম্ভ কৰিছোঁ। এয়া আপোনালোকে ভাবিছে চাগে মই ক'ত আছোঁ, এয়া মই ভলক বিলৰ পাৰত আছোঁ। আমাৰ ইয়াত এতিয়া ভোগালী মেলাৰ বিষয়ে অকণমান আলোচনা এটা হ'ব, মাঘত পাতিব যে, সেই আলোচনালৈ আহিছোঁ, আপোনালোকক সকলো দেখাই থাকিম। এয়া ৰাইজসকল গোট খাইছে আলোচনা হ'বলৈ, চবকে দেখাই দিছোঁ অকণমান অকণমান। পদ্মা বাইদেউ, আমাৰ কি পাতিবলৈ লৈছোঁ, কেই তাৰিখে পাতিবলৈ লৈছোঁ আপুনি কৈ দিয়কচোন ৰাইজক অকণমান। মাঘ বিহু উৎসৱ আমি ভোগালী উৎসৱ পাতিবলৈ লৈছোঁ প্ৰতি বছৰে পতাৰ দৰে ভলক বিলৰ পাৰত। আজি আমি মহিলাসকল আৰু কেইজনমান পুৰুষ গোট খাইছোঁ, আলোচনা কৰিছোঁ। আমি এই ভোগালী উৎসৱ প্ৰতি বছৰে পতাৰ দৰে এইবাৰো আমি 30-15 জানুৱাৰী তাৰিখে এই ভলক বিলৰ পাৰতে আমি অনুষ্ঠিত কৰিম। ইয়াত বিভিন্ন ধৰণৰ খেল ধেমালি থাকিব, তাৰপিছত নিশালৈ সাজ পাৰ প্ৰতিযোগিতা, সৃষ্টিমূলক নৃত্য আৰু ইত্যাদি প্ৰতিযোগিতাসমূহ থাকিব। আৰু আমি স্থানীয়ভাৱে নিশাটি ফূৰ্তি ফাৰ্তা কৰিম বুলি ভাবিছোঁ আৰু স্থানীয়ভাৱে গোটেইখিনি। এয়াই আৰু, এয়া আজি প্ৰস্তুতি চলাবলৈ বুলি আহিছোঁ, গুচি আহিছোঁ। তুমিও কৈ দিয়া কিবা এটা। নমস্কাৰ, হাই। আমি ইয়াত ভোগালী উৎসৱ পালন কৰা আজি প্ৰায় 6 বছৰ হৈ আহিছে। গতিকে ভাবিছোঁ এইবছৰো আমি এই মহিলাসকলৰ লগত লগ খাই এটি আটক ধুনীয়া আমি অনুষ্ঠান গঢ়ি তুলিম বুলি, আৰু আটক ধুনীয়া অনুষ্ঠান পাতিম বুলি। গতিকে মহিলাসকলৰ আজি উদ্যোগত, আজি মহিলাসকলৰ সহযোগতো বুলি ক'ব লাগিব, গতিকে তেখেতসকলৰ সহযোগ আৰু উদ্যোগত মানে ধুনীয়া এটা অনুষ্ঠান কৰিম বুলি মনত আশাবাদী। আৰু আমি 15 জানুৱাৰী আৰু 30 পুহ আমি সেই দিনটো আমি ধাৰ্য কৰিছোঁ। আৰু লগতে আমি এই উঠি অহা নৱপ্ৰজন্মৰ যি শিশুবিলাক, যি কণ কণ ছাত্ৰ ছাত্ৰী, লগতে মৰমৰ বাইদেউ ভণ্টিসকল যিসকল আছে, তেখেতলোকক সেই দিনটোত আমি জড়িত কৰাই এটি ফূৰ্তি দিন হিচাপে আমি পাৰ কৰিব লাগিব। লগতে আমি তাতে কেইটিমান আমি প্ৰতিযোগিতা ৰাখিছোঁ, সৃষ্টিশীল নৃত্য আৰু বিহু নৃত্য, লগতে সাজপাৰ প্ৰতিযোগিতা আৰু কুইজ প্ৰতিযোগিতা। গতিকে এইবিলাকে আমি অনুষ্ঠান হাতত লৈ আমি আগবাঢ়ি যাম বুলি ভাবিছোঁ। আৰু গতিকে আমাৰ বাইদেউসকলে যদি সহযোগ কৰে, গতিকে আমাৰ অনুষ্ঠানটো বহুত ধুনীয়া হ'ব। গতিকে আপোনালোকো আহক এই অনুষ্ঠানটিলে, আহি অনুষ্ঠানটো জড়িত থাকি আপোনাৰ দিহা পৰামৰ্শ আগবঢ়াই আপোনালোকে অনুষ্ঠানটো সুন্দৰ কৰি তোলে বুলি আশা ৰাখিলোঁ। ধন্যবাদ। এয়া আহি পাই কাম বন কৰি মেলি এতিয়া আজৰি হৈছোঁ। মালিকে আকৌ আজি বোলে ইমান ঠাণ্ডা বতৰ, পাৰ মাংসৰ লগত জালুক অলপ খাম বুলি কৈছে, তাকে যোগাৰ কৰোঁগৈ আৰু এতিয়া লাহেকৈ। কালিৰ পৰা ভিডিঅ'টো সম্পূৰ্ণ কৰিব পৰাই নাই নহয়, কালিও তাঁত লগাম বুলি ভাবিছিলোঁ দেই। কালি ৰাতিপুৱা বতৰটো বেয়া দেখি কালি নলগালোঁ, তাৰপিছত আজি লগাবলৈ ল'লোঁ গামোচা। আজি এতিয়া লগাই থকা অৱস্থাতে এতিয়া আকৌ বৰষুণ পেলাই দিলে, এতিয়া চক 12টা বাজি গ'ল, বৰষুণ পেলোৱাৰ কাৰণে এতিয়া আকৌ চপাই থৈ দিলোঁ, আধাখনীয়া হ'ল আৰু কি কৰিব। চাওঁতে চাওঁতে চলিত বৰ্ষ শেষ হ'বৰ হ'ল, আগন্তুক ইংৰাজী নৱবৰ্ষৰ সকলোলৈকে স্বাগতম জনাইছোঁ। আপোনালোকো ভালে থাকক, ময়ো ভালে আছোঁ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ বুলি ভাবিছোঁ। যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।